এইটো এটা ব্ৰহ্মপুত্ৰ নদীয়ে বানপানী সমস্যাৰ এটা ৰাষ্ট্ৰীয় সমস্যা। এই সমস্যাটো সমাধান কৰিবৰ কাৰণে চৰকাৰে অসমত যি চৰকাৰ আছে, যি দলৰ চৰকাৰ আছে, কেন্দ্ৰতো সেই দলৰ চৰকাৰ আছে, আমাৰ বিশ্বনাথ সমষ্টিৰ সেই দলৰে বিধায়ক আছে। আচলতে কথাটো হৈছে কি, এইটো এটা ইমাৰ্জেঞ্চি ডিপাৰ্টমেণ্টত পৰে, সমস্যা পৰে। গতিকে এই সমস্যাটো অতি শীঘ্ৰে সমাধান কৰিবৰ কাৰণে আৰ্জেণ্টলি এইটো হাতত মানে কণ্ট্ৰল চিটুৱেশ্যন সমাধান কৰিবৰ কাৰণে, চল্ভ কৰিবৰ কাৰণে এটা বিকল্প ৰাস্তা ল'ব লাগে অতি শীঘ্ৰে। কিন্তু ইয়াত দেখা গৈছে যি মাহিয়াৰ দৃষ্টিৰে দেখা পৰিস্থিতি দেখা গৈছে, এনেকুৱা পৰিস্থিতি হ'লে এই সমস্যাটো সমাধান নহ'ব। বিশ্বনাথ সমষ্টিৰ লগতে চতিয়া সমষ্টিৰ ৰাইজো পানীৰ তলত ডুব যায়। স্থানীয় বিধায়কক আমি নিজে কৈছিলোঁ, কিন্তু তেখেতে কি ভাবি আছে নাজানো। কিন্তু সমস্যাটো যেতিয়া কাইলৈ বিশ্বনাথ সমষ্টিৰ লগতে চতিয়া সমষ্টিৰ ৰাইজতে যেতিয়া ক্ষতি কৰিব, যেতিয়া পানীৰ তলত ডুব যাব, মানুহ মৃত্যুমুখত পৰিব, ঘৰ বাৰী দুৱাৰ উটুৱাই ল'ব, তেতিয়া ৰাইজেতো জবাবদিহি কৰিব। আজি এজন দুজনে কৈছে, তিনিজনে কৈছে, বিধায়কে গুৰুত্ব দিয়া নাই, সাংসদে এটা খবৰ লোৱা নাই। এনেকুৱা পৰিস্থিতি হ'লে কাইলৈ ৰাইজৰ ওচৰত তেওঁলোকে মানে জবাবদিহি হ'ব। আচলতে যি কৰি আছে ডিপাৰ্টমেণ্টৰ অফিচাৰবিলাকে তেওঁলোকক জনাই আছে, দেৰি কৰিব নালাগে। কেইদিনমান আগতে শুনিছোঁ ইয়াত 2 কোটি টকা চেংচন কৰি দিছে, কিন্তু এতিয়ালৈকে কাম হোৱা নাই। এতিয়া অলপ পিছতেই, 2 এদিন পিছতেই মাথৰিটো ছিঙি ল'ব। চিটুৱেশ্যনটো বহুত মানে বেয়া। গতিকে এতিয়া আৰ্জেণ্টলি মানে কৰিব লাগে। অসম চৰকাৰক আমি নেমচুৰ পৰা, উত্তৰ পূৰ্বাঞ্চল সংখ্যালঘু ছাত্ৰ ইউনিয়নৰ পৰা আমি দাবী জনাওঁ যে অতি শীঘ্ৰে এই সমস্যাটো সমাধান কৰিবৰ কাৰণে বিকল্প ৰাস্তা হাতত ল'ব লাগে, টকা মুকলি কৰি আনিব লাগে, চেংচন কৰিব লাগে। ব্ৰহ্মপুত্ৰ নদীয়ে বানপানী সমস্যাৰ এটা ৰাষ্ট্ৰীয় সমস্যা। এই সমস্যাটো সমাধান কৰিবৰ কাৰণে চৰকাৰে অসমত যি চৰকাৰ আছে, যি দলৰ চৰকাৰ আছে, কেন্দ্ৰতো সেই দলৰ চৰকাৰ আছে, আমাৰ বিশ্বনাথ সমষ্টিৰ সেই দলৰে বিধায়ক আছে। আচলতে কথাটো হৈছে কি, এইটো এটা ইমাৰ্জেঞ্চি ডিপাৰ্টমেণ্টত পৰে, সমস্যা পৰে। গতিকে এই সমস্যাটো অতি শীঘ্ৰে সমাধান কৰিবৰ কাৰণে আৰ্জেণ্টলি এইটো হাতত মানে কণ্ট্ৰল চিটুৱেশ্যন সমাধান কৰিবৰ কাৰণে, চল্ভ কৰিবৰ কাৰণে এটা বিকল্প ৰাস্তা ল'ব লাগে অতি শীঘ্ৰে। কিন্তু ইয়াত দেখা গৈছে যি মাহিয়াৰ দৃষ্টিৰে দেখা পৰিস্থিতি দেখা গৈছে, এনেকুৱা পৰিস্থিতি হ'লে এই সমস্যাটো সমাধান নহ'ব। বিশ্বনাথ সমষ্টিৰ লগতে চতিয়া সমষ্টিৰ ৰাইজো পানীৰ তলত ডুব যায়। স্থানীয় বিধায়কক আমি নিজে কৈছিলোঁ, কিন্তু তেখেতে কি ভাবি আছে নাজানো। কিন্তু সমস্যাটো যেতিয়া কাইলৈ বিশ্বনাথ সমষ্টিৰ লগতে চতিয়া সমষ্টিৰ ৰাইজতে যেতিয়া ক্ষতি কৰিব, যেতিয়া পানীৰ তলত ডুব যাব, মানুহ মৃত্যুমুখত পৰিব, ঘৰ বাৰী দুৱাৰ উটুৱাই ল'ব, তেতিয়া ৰাইজেতো জবাবদিহি কৰিব। আজি এজন দুজনে কৈছে, তিনিজনে কৈছে, বিধায়কে গুৰুত্ব দিয়া নাই, সাংসদে এটা খবৰ লোৱা নাই। এনেকুৱা পৰিস্থিতি হ'লে কাইলৈ ৰাইজৰ ওচৰত তেওঁলোকে মানে জবাবদিহি হ'ব। আচলতে যি কৰি আছে ডিপাৰ্টমেণ্টৰ অফিচাৰবিলাকে তেওঁলোকক জনাই আছে, দেৰি কৰিব নালাগে। কেইদিনমান আগতে শুনিছোঁ ইয়াত 2 কোটি টকা চেংচন কৰি দিছে, কিন্তু এতিয়ালৈকে কাম হোৱা নাই। এতিয়া অলপ পিছতেই, 2 এদিন পিছতেই মাথৰিটো ছিঙি ল'ব। চিটুৱেশ্যনটো বহুত মানে বেয়া। গতিকে এতিয়া আৰ্জেণ্টলি মানে কৰিব লাগে। অসম চৰকাৰক আমি নেমচুৰ পৰা, উত্তৰ পূৰ্বাঞ্চল সংখ্যালঘু ছাত্ৰ ইউনিয়নৰ পৰা আমি দাবী জনাওঁ যে অতি শীঘ্ৰে এই সমস্যাটো সমাধান কৰিবৰ কাৰণে বিকল্প ৰাস্তা হাতত ল'ব লাগে, টকা মুকলি কৰি আনিব লাগে, চেংচন কৰিব লাগে।